কে ধূপকাঠিৰ গোন্ধটো যেতিয়া আপোনালোকে নিজে বনায় তেতিয়াহলে কিয় কমকে পায় আপোনালোক বহুতে ধূপকাঠিৰ ব্যৱসায় কৰি আছে আৰু ধূপকাঠিৰ ব্যৱসায় কৰোতে কেইবাটাও সমস্যাৰো সন্মুখীন হৈছে যেনে আপোনাৰ পাৰফিউমটোৰ ভাল গোন্ধ ওলোৱা নাই আপোনাৰ প্ৰডাক্টটো দোকানীয়ে ভাল দাম দিব বিচৰা নাই আপুনি ভাল কোৱালিটিৰ বা দামী পাৰফিউম ইউজ কৰিছে কিন্তু তাৰ যেটো কোৱালিটি আপুনি বিচাৰিছিল তেনেকা আপুনি বনাব পৰা নাই তো এনেকা ধৰণৰ যদি আপুনিও সমস্যা সন্মুখীন হৈছে বা আপুনিও যদি জানিব বিচাৰিছে এনেকা ধৰণৰ সমস্যাবোৰ কেনেকৈ সমাধান কৰিব তেতিয়াহলে ভিডিওটো শেষলৈকে চাব আজি আমি এই ভিডিওটোত আলোচনা কৰিম কেনেকৈ আপুনি ভাল কোৱালিটিৰ এটা ধূপকাঠিৰ পেকেট ৰেডি কৰিবৰ কাৰণে তাৰ যেটো প্ৰসেস হেতু কেনেকা হয় তাৰ যেটো পারফিউমিং কৰাৰ যেটো টেকনিক বা পারফিউম কৰাৰ পিছত ধূপকাঠিখিনি কিমান দিন আপুনি ৰাখিব লাগিব এই গুটেই বস্তুখিনি আমি আজি এই ভিডিওটোত ভালদৰে আলোচনা কৰিম যদিহে আপুনি ধূপকাঠি ব্যৱসায়ৰ লগত জড়িত বা আপোনাৰ যদি সম্পৰ্কীয় বা আপুনি যদি চিনি পোৱা কোনো লোক ধূপকাঠিৰ লগত জড়িত তেতিয়াহলে তেওঁক নিশ্চয় এই ভিডিওটো শেয়াৰ কৰি দিব যাতে তেওঁ ইয়াৰ পৰা উপকৃত হ'ব ধূপকাঠিৰ ব্যৱসায়টো আৰম্ভণি কৰিবলৈ তেনে উজু তাৰ কাৰণে আপুনি মেচিন নোলোৱাকৈ ৰ মেটেৰিয়েলছ বিলাক আমাৰ পৰা ল'ব পাৰে সেই ৰ মেটেৰিয়েলছ বিলাক আমাৰ অফিস গুৱাহাটী বেলতলা তিনিআলিত আছে তাৰ পৰাই আপোনালোকে নিজে আহি লৈ যাব পাৰে বা যদি আপুনি অনলাইন অৰ্ডাৰ কৰে তেতিয়াহলে আমি সেই বস্তুখিনি অসমৰ যিকোনো জিলাত পৰা আপুনি আমাক অৰ্ডাৰ দিলে আমি তাত বাছৰ থ্ৰুদি হওক ট্ৰান্সপৰ্টৰ থ্ৰুদি হওক আমি তাৰ পঠোৱাৰ ব্যৱস্থা কৰিম এতিয়া কথাটো হ'ল ধূপকাঠিৰ বস্তুখিনি লৈ যেতিয়া আপুনি ব্যৱসায়টো আৰম্ভণি কৰে তেতিয়াহলে আপুনি চাব লাগিব যে আপোনাৰ যেটো ধূপকাঠিৰ পেকেট সেই পেকেটটোৰ যি কাঠি তাৰ গোন্ধটো যাতে সদায় টপ কোৱালিটিৰ হয় আৰু এই টপ কোৱালিটিৰ ধূপকাঠিৰ গোন্ধ পাবৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব লাগিব ভাল কোৱালিটিৰ পাৰফিউম বিলাক এতিয়া কথাটো হ'ল আপোনালোকে ভাল কোৱালিটিৰ পাৰফিউমো ব্যৱহাৰ কৰিছে ভাল কোৱালিটিৰ ডিপি অইলো ব্যৱহাৰ কৰিছে কিন্তু আপোনালোকে ভবাৰ দৰে আপোনালোকে ধূপকাঠিৰ গোন্ধটো পোৱা নাই তো এই ক্ষেত্ৰত কেবাটাও টেকনিক আছে যে আপোনাৰ ধূপকাঠিৰ বান্ডেলটো কেনেকৈ আপুনি এটা পাৰফেক্ট কোৱালিটি বনাব তো তাৰ কাৰণে প্ৰথমতে আপুনি ইয়াৰ যেটো সাইকোলজি এটো বুজি পাব লাগিব প্ৰথম কথাটো হৈছে যেতিয়া আপুনি কিবা এটা বস্তু পাৰফেক্ট বা কোৱালিটি পারফেক্ট কৰিবলৈ যায় তেতিয়াহলে সেই পারফেক্ট বা সেই ভাল কোৱালিটিৰ ধূপকাঠিটোৰ যেটো ডেফিনেশন মানে সেই ভাল কোৱালিটি বুলি কাক কোৱা হয় সেই বস্তুটো আপুনি বুজি পাব লাগিব বহুতে মাৰ্কেটত চলি থকা ব্ৰ্যান্ডেড ধূপকাঠিৰ লগত নিজৰ ধূপকাঠিৰ পেকেটটো কম্পেয়াৰ কৰে কোৱালিটি কম্পেয়াৰ কৰে আৰু তাৰ তুলনাত যেতিয়া নিজৰ ধূপকাঠিৰ পেকেটটো বা বান্ডেলটো অলপ হলেও কম গোন্ধ পায় বা অলপ হলেও কম কোৱালিটি নিচিনা তেওঁ অনুভৱ কৰে তেতিয়াহলে তেওঁ মনটো হতাশাত ভাগি পৰে কিন্তু এই কথাটো আপুনি চাব লাগিব যেতিয়া আপুনি নিজৰ ধূপকাঠিৰ পেকেট এটা ডাঙৰ কোম্পানীৰ লগত কম্পেয়াৰ কৰে তেতিয়াহলে সেই কোম্পানীটো আৰু আপোনাৰ কোম্পানীটো বা আপোনাৰ যি ইউনিট তাৰ মাজত ইনভেষ্টমেন্টৰ কিমান ডিফাৰেন্স আছে এটা ডাঙৰ কোম্পানীয়ে যেতিয়া এটা সেটআপ ষ্টাৰ্ট কৰে তো তেওঁৰ ইনভেষ্টমেন্ট কোটি টকাৰ বা তাতকৈও বেছি হয় কিন্তু যেতিয়া আপুনি এটা ইন্ডাষ্ট্ৰি আৰম্ভণি কৰে তেতিয়াহলে আপোনাৰ ইন্ডাষ্ট্ৰিটো হয় 20000 নহয় 50000 নহয় 1 লাখ টকাৰ পৰা ষ্টাৰ্ট হয় তো এই ক্ষেত্ৰত যেতিয়া আপুনি ৰ মেটেৰিয়েলছ কোনো এটা কোম্পানীৰ পৰা ক্ৰয় কৰে তেতিয়া তাৰ যেটো কষ্ট হয় এই কষ্টটো সদায় এটা বেলেগ কোম্পানীতকৈ অলপ হলেও বেছি হয় এতিয়া কথাটো হ'ল যে যেহেতু আপোনালোক দুইটা কোম্পানীৰ মাজৰ যেটো ইনভেষ্টমেন্ট হেতুৰ আকাশ পাতল পাৰ্থক্য আছে তো তেতিয়াহলে কোৱালিটিৰ অলপ ডিফাৰেন্স আহাটো স্বাভাৱিক কথা তাত আপুনি একো কৰিব নোৱাৰে কাৰণ সেই কোম্পানীটোৰ যি ইনভেষ্টমেন্ট আৰু আপোনাৰ ইনভেষ্টমেন্টৰ মাজৰ যি পাৰ্থক্য তাৰ ওপৰত তেওঁলোকৰ যি ৰ মেটেৰিয়েলছৰ কষ্টিং সেইখিনি বহুতখিনি ডিপেন্ড কৰে তো গতিকে আপুনি হতাশ হোৱাৰ সলনি আপুনি এই কথাটোহে বেছিকৈ চিন্তা কৰা উচিত যে আপুনি আপোনাৰ যেটো ইনভেষ্টমেন্ট কেপাসিটি সেই ইনভেষ্টমেন্ট কেপাসিটিৰ ওপৰত যিখিনি আপুনি বস্তু ক্ৰয় কৰিছে তো তাৰ যেটো বেষ্ট আপুনি উলিয়াই দিব পাৰে তাৰ একদম ভাল কোৱালিটি আপুনি যেটো উলিয়াব পাৰে সেই ক্ষেত্ৰত আপুনি জোৰ দিয়া প্ৰয়োজন এতিয়া আপোনালোকে সবেই জানে যে ধূপকাঠিৰ
যেতিয়া আপোনালোকে বনাব তো প্ৰথম পাৰফিউম আৰু ডিপি অইলটো মিক্স কৰি তাক 2 দিন সময় ভালদৰে মিক্স হ'বৰ কাৰণে ৰাখিব লাগে কিন্তু যদি আপুনি সেই সেন্ট আৰু অইলটো মিক্স কৰি 2 দিনৰ সলনি তাক এসপ্তাহ বা 10 দিন ৰাখে তেতিয়া হলে আপোনালোকে এটা কথা লক্ষ্য কৰিব যে সেই পাৰফিউম আৰু অইলটোৰ যেটো কোৱালিটি সেইটো দিনক দিনে ভাল হৈ গৈ থাকে সেই ক্ষেত্ৰত আপোনালোকে যদি আপোনাৰ পাৰফিউম আৰু অইলটোৰ যি মেচুৰিটি পিৰিয়ড তো হেতু যদি 2 দিনৰ সলনি আপুনি এসপ্তাহ ৰাখিব পাৰে তেতিয়া হলেও আপোনাৰ যি পাৰফিউমৰ কোৱালিটি সেইটো আপুনি ভবাৰ ধৰণে ভাল হোৱা দেখা যায় সেকেন্ড কথাটো হৈছে যেতিয়া আপুনি কাঠিখিনি সেন্ট আৰু অইলৰ মিক্সাৰটো ডিপিং কৰিব আৰু তাৰ পৰা উঠাই পেলাই যেতিয়া আপুনি কাঠিখিনি শুকাবৰ কাৰণে প্লাষ্টিকৰ বস্তা বা এখন প্লাষ্টিক দি মেৰিয়াই ৰাখি থব তাৰ পাছত যদি তাক আপুনি এদিনতকৈ বেছি এসপ্তাহ 10 দিন 15 দিন আপুনি তেনে ধৰণে এয়াৰ টাইট কৈ বতা বৰষুণ ৰ'দ নপৰাকৈ ৰাখিব পাৰে তেতিয়া হলেও আপোনাৰ সেন্টৰ কোৱালিটি যথেষ্ট উন্নত হোৱা দেখা যায় আৰু থাৰ্ড যেটো স্টেপ হৈছে হেতু হৈছে আপোনাৰ পেকেটটোৰ ভিতৰৰ যেটো ইনাৰ পিপি সেই ইনাৰ পিপিত যেতিয়া আপুনি কাঠিখিনি ভৰাই দিয়ে তাৰ পাছত যদি আপুনি পাৰে আপোনাৰ সেই ইনাৰ পিপিটো এটা সিলিং মেচিন লৈ সিল কৰি দিব তেতিয়া হলে আপোনাৰ সেই পেকেটৰ ভিতৰত থকা ধূপৰ কাঠিখিনিৰ গোন্ধটো বহুত দিনলৈ ভাল হৈ থাকিব আৰু সেকেন্ড কথাটো সেই যিখিনি ধূপৰ কাঠিৰ গোন্ধ সেই গোন্ধখিনি দিনক দিনে লাহে লাহে ভাল হৈ গৈ থাকিব আপুনি এই গুটেই কথাখিনি প্ৰুফ কৰিবৰ কাৰণে এটা কাম ঘৰতে কৰি চাব পাৰে যেতিয়া আপোনালোকে প্ৰথম ধূপকাঠিৰ পাৰফিউমত তিয়াইছিলে তো তাৰ এটা বান্ডল আপুনি এক্সট্ৰা কৈ ঘৰত ৰাখি থব পাৰে আৰু সেই দিনটোৰ পৰা 1 মাহ বা 20 দিনৰ পাছত আপুনি সেই বান্ডলটো উলাই তাৰ পৰা আপুনি দুডাল কাঠি জ্বলাই চালে গম পাব যে প্ৰথম দিনা আপুনি কাঠি তিৱাৰ 2 দিন পিছত জ্বলোৱা সেই ধূপকাঠিৰ গোন্ধটোতকৈ সেই 1 মাহ পাছত জ্বলোৱা ধূপকাঠিৰ গোন্ধটোৰ আকাশ পাতল কোৱালিটিৰ পাৰ্থক্য আছে তো এইটো হৈছে ধূপকাঠিৰ পাৰফিউম কৰাৰ যেটো প্ৰসেস এই প্ৰসেসটো যদি আপোনালোকে ভালকে ফলো কৰে তেতিয়া হলে নিশ্চয় আপোনালোকৰ ধূপকাঠিৰ কোৱালিটি মাৰ্কেটত চলি থকা যিকোনো এটা ব্ৰ্যান্ডেড ধূপকাঠিৰ কোৱালিটিৰ সমপৰ্যায়ৰ হ'ব এইখিনিতে এটা কথা আপুনি লক্ষ্য কৰিব লাগিব যে আপোনালোকে ধূপকাঠিৰ গোন্ধটো যেতিয়া আপোনালোকে নিজে বনায় তেতিয়া হলে কিয় কমকে পায় এই কথাটো বহুতেই আমাক প্ৰশ্ন কৰে যে আমি ধূপকাঠিটো লৈ গলো ডিপিং কৰিলো এটা জ্বলাই চাইছো দেখোন গোন্ধ পোৱা নাই বা পাইছো যদি কমকে পাইছো তো এইটোৰ কাৰণেও বহুতৰ এটা নেগেটিভিটি নিজৰ মনৰ ভিতৰতে তেওঁৰ ক্ৰিয়েট হয় তো এই প্ৰশ্নটোৰ উত্তৰ মই এই ভিডিঅ'টোতে দি দিছো যিহেতু আপোনালোকে এটা ৰ পাৰফিউম দিনে ৰাতিয়ে ঘৰৰ ভিতৰত গোন্ধ লৈ আছে সেই পাৰফিউমটোত আপোনালোকে মিক্স কৰোতেও তাৰ গোন্ধটো আপোনালোকে লৈছে সেই কাঠিটো সেই পাৰফিউমটোত আপোনালোকে যেতিয়া কাঠি ডিপিং কৰিছিলে তেতিয়াও তাৰ গোন্ধটো আপোনাৰ নাকেৰে আপুনি লৈছে আৰু তাৰ পাছত সেই যেতিয়া কাৰা এটা গোন্ধ আপোনাৰ নাকেৰে ডেইলি আপুনি 2 দিন 3 দিন 4 দিন লৈ আছিলে তেতিয়ালে যেতিয়া আপুনি সেই পাৰফিউমখিনি ধূপকাঠিটো তিয়াই পেলাই তাক জ্বলাই পেলাই তাৰ ধোঁৱাৰ গোন্ধটো আপুনি লৈছে তেতিয়াহলে আপুনি নিশ্চয় তাক কম পাব ইয়াৰ কাৰণ এটাই যে যেতিয়া মানুহ এজনে কিবা এটা বস্তু কাৰা গোন্ধ সদায় লৈ আছে আৰু তাৰ তুলনাত তেওঁ যেতিয়া এটা পাতল গোন্ধৰ ধূপকাঠি জ্বলাই পেলাই তেওঁৰ নাকত সেই গোন্ধটো ল'ব তেতিয়াহলে নিশ্চয় তেওঁ কমেই গোন্ধ পাব এই ক্ষেত্ৰত আপোনালোকে সবতকৈ ভাল এটা কাম কৰিব পাৰে আপোনাৰ ঘৰৰ পৰা অলপ আঁতৰৰ যিসকল আপোনাৰ আত্মীয় বা যিসকল আপোনাৰ শুভাকাংক্ষী আছে তেওঁলোকক আপোনাৰ ধূপকাঠিৰ এটা পেকেট দি তেওঁলোকৰ পৰা আপুনি ফিডবেকটো ল'ব পাৰে তেতিয়া হলেহে আপুনি গম পাব যে আসলতে আপোনাৰ ধূপকাঠিটো সঁচাকৈ ভাল কোৱালিটি বনিছেনে ভাল গোন্ধ ওলাইছেনে বা আপোনাৰ ধূপকাঠিটোত কি আৰু ভাল কৰিব পৰা আছে কাৰণ আপোনাৰ শুভাকাংক্ষীসকলে আপোনাক এই বিষয়ে মই ভাবো মিছাকৈ একো ফিডবেক নিদিয়ে আপোনালোকক জেনুইন এটা ফিডবেক দিব আৰু সেই ফিডবেকটোৰ ওপৰত বেছ কৰি যদি আপোনালোকৰ প্ৰয়োজন হয় তেতিয়াহলে আপোনালোকে তাৰ কোৱালিটি ইমপ্ৰুভমেন্টৰ কাৰণে চেষ্টা কৰিব পাৰে গতিকে আপোনালোকে যদি ধূপকাঠিৰ পাৰফিউমৰ ক্ষেত্ৰত
এনেকা ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছিল আৰু এই কথাকেইটা যদি জনা নাছিলে তেতিয়াহ'লে মই ভাবোঁ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় উপকৃত হ'ব যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব যাতে এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ'বিলাক আপোনালোকে পাই থাকে আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যাতে যাক প্ৰয়োজন তেওঁ এই বিষয়ে জানিব পাৰে তো আজিলৈ ইমানেই ধন্যবাদ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত থ্যাংক ইউ